কাকজান বনগাঁৱৰ এডৰা পথাৰত এটি মৃতদেহ উদ্ধাৰ। মৃত ব্যক্তিজনৰ নাম নগেন বৰুৱা আৰু বয়স প্ৰায় 61 বছৰ। মৃতদেহৰ শৰীৰত আঘাতৰ চিন স্পষ্টকৈ পোৱা গৈছে, সেয়ে মৃত্যুক লৈ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে। অৱশ্যে ব্যক্তিজন প্ৰায়ে সুৰাসক্ত হৈ থাকে, সেয়ে নিশা কোনো কাৰণত সুৰাৰ জালত এইদৰে লোকৰ বাৰীত পৰি মৃত্যুক আঁকোৱালি লোৱা হৈছে বুলিও গাঁৱৰ ৰাইজে অৱগত কৰিছে। ইপিনে লাহদৈকৰ আৰক্ষীয়ে ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণৰ ব্যৱস্থা কৰিছে। উল্লেখযোগ্য যে ব্যক্তিজনে আজি বহুদিন ধৰি অকলে অকলে জীৱন অতিবাহিত কৰিছিল বুলিও জানিব পৰা গৈছে। খুব সম্ভৱত সোমাইছিলে, ৰাতিপুৱা প্ৰত্যক্ষ কৰিছে কোনোবাই ইয়াতে পৰি আছে বডিটো। আমি সব খবৰ পাই আহিলোঁ, লগালগ পুলিচলৈ খবৰ দিলোঁ। কি নাম মানুহজন? নগেন বৰুৱা। সন্দেহ কৰা হৈছে কিন্তু দেখা নাই, এইটো নাই ন, কাৰণ কাৰেণ্টৰ হেৰি নাই ইয়াত। আৰু মানুহজন অলপ পুৰাশক্ত ৰেগুলাৰ। কোন কোন আছে? তেওঁ পৰিবাৰ আছে, দুজনী জীয়েক দুজনীকে বিয়া দিলে। পৰিবাৰ জীয়েকৰ ঘৰত আছিলে, কেঁচুৱা জন্ম হ'ল আজি 4-6 মাহমান হ'ল। অকলে আছে? অকলে থাকে ইয়াত, অকলে থাকে। আৰু মানে ৰেগুলাৰ তেওঁ নিয়মীয়াকৈ মদ্যপান কৰে, এইটো চবেই জানে, এইটো অপেন চিক্ৰেট আৰু। কি কয় জেগাডোখৰ নাম? বনগাঁও, বনগাঁও কাকজান বনগাঁও।